আজি গোলাঘাট জিলা সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ অন্তৰ্গত কমাৰবন্ধা শাখা লেখিকা সমাৰোহ সমিতিৰ উদ্যোগত এটি সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত কৰা হৈছে। এই অনুষ্ঠানত আমি সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ সভানেত্ৰী সুবৰ্ণ বৰদলৈ বাইদেউ, গোলাঘাট জিলা লেখিকা সমাৰোহ সমিতিৰ সভানেত্ৰী শ্ৰীযুতা ডালিমী শইকীয়া বাইদেউ, আমাৰ গোলাঘাট জিলাৰ কমাৰবন্ধাৰ বিশিষ্ট ব্যক্তি কণ্ঠশিল্পী সুৰকাৰ গীতিকাৰ শ্ৰীযুত খগেন বৰাদেৱ, আমাৰ কমাৰবন্ধাৰ বাদ্যযন্ত্ৰ শিল্পী অৱসৰপ্ৰাপ্ত শিক্ষক সমাজকৰ্মী শ্ৰীযুত দিলীপ শইকীয়াদেৱ, বিশিষ্ট সাংবাদিক কমাৰবন্ধাৰ শ্ৰীযুত তুলসী প্ৰসাদ দেৱ আৰু বিশিষ্ট সাংবাদিক সমাজকৰ্মী মহম্মদ চুলতান আলী দেৱ, আৰু আমাৰ গোলাঘাট জিলাৰ কমাৰবন্ধাৰ শিল্পী তথা সমাজকৰ্মী বীৰেণ বৰাদেৱক আমি সম্বৰ্ধনা জনাবলৈ আমন্ত্ৰণ জনাই আনিছিলোঁ। আজি অনুষ্ঠানটি সকলোৱে খুব সুন্দৰভাৱে সহযোগ কৰিছে, ভাল লাগিছে, আৰু আমি তেখেতসকলক সম্বৰ্ধনা জনাবলৈ পাই বহুত সুখী হৈছোঁ।